প্রখ্যাত ইউটিউবার মিস্টার অভিলাষ বৰা আৰু তেখেতৰ ৱাইফ মাইনি গগৈ। ডাঙৰিয়া আহিছে আঁতৰি দিয়ক। এয়া সঁচাকৈ দুজন নতুন ডাঙৰিয়া আৱিৰ্ভাৱ ঘটিল কেটিএম আৰু হাস্কভাৰ্ণা ফেমিলিত। তাৰে লঞ্চ ইভেণ্টত আজি মাইনী আৰু মই আহিলোঁ একেলগে। সেয়া আমাৰ গামোচাও পিন্ধালে, বহুত ভাল লাগিলে মানে। তো চাওকচোন আহি আজি ভিডিঅ'টো কেনেকুৱা পায়। গ্ৰাফিক্সটো কেলেই আহিলে, এইফালে জিন্দা গ্ৰাফিক্স আহি গ'ল ন, একো নাই। বহুত ভাল লাগিলে, ভাল লাগিলে ন। নমস্কাৰ বন্ধুসকল, হোৱাটছআপ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আমি আজি গৈ আছোঁ যোৰহাট। আৰু যোৰহাট কেলৈ গৈ আছোঁ? তো আজি একচুৱেলি যোৰহাটলৈ কে টি এম শ্ব'ৰুমলৈ গৈছোঁ। যোৰহাটৰ কে টি এম শ্ব'ৰুমত একচুৱেলি এটা সৰুকৈ কফি মিট আছে আৰু এটা লঞ্চ ইভেণ্ট আছে। একচুৱেলি বিয়াৰ পিছত ফাৰ্ষ্ট টাইম দুইটা মানে দুইটা মিলি এনেকৈ ইভেণ্টবিলাকত গৈছোঁ। তো আগতে এনেকুৱা ইভেণ্টবিলাকত মোক মাতে যদিও মই মানে অকলে যাওঁ বা লগৰবিলাকৰ লগত যাওঁ। তো গাইছ, এইবাৰ মানে মাইনীৰ লগত ফাৰ্ষ্ট টাইম এনেকুৱা ইভেণ্টলৈ যাম। তো দুইটা গৈ মেলি চাওঁ, তাৰপিছত দেখা যাব কেনেকুৱা কি হয় ন। এক্সাইটেড নেকি? এক্সাইটেড, য়েছ। তো দেখা যাব, লেটছ গ' আৰু আপোনালোকে ড্ৰেছ পাতিলেও কমেণ্ট নকৰিব দেই। এখন বাইকত উঠিবলৈ হ'লে এনেকৈ ড্ৰেছ কৰিব লাগিব, হয় নাই? উপায় নাই, এইবাৰ হেলমেট চেলমেট পিন্ধিছে, এইটো ভালকৈ হেৰি কৰিলোঁ। এইখন বাৰু এনেকৈ পিন্ধে নেকি, নহ'লে এনেকৈ থ'বা, নহ'লে পূৰা ফুলকৈ হেৰি কৰি ল'বা। অকে গাইজ, তো ওলাই আহিলোঁ ঘৰৰ পৰা। এইফালে আগফালে অংকুৰ আছে আৰু পিছফালে মাইনীক লৈ আহিছোঁ মানে। আৰু এইকেইদিন এনেকুৱা গৰম পৰিছে মানে, যিটো গৰম আৰু এতিয়া 38 ডিগ্ৰী চেলচিয়াছ মানে হ'ব নেকি, আৰু মানে হাত চাত পূৰা পুৰি গৈছে। সেইকাৰণে এইটো হেণ্ড শ্লিপডাল লগাই আহিছোঁ, নহ'লে আপোনালোকে গম পাইছে ব্লেক এণ্ড হোৱাইট হৈ যাব। আৰু ওপৰত হোৱাইট, তলত ব্লেক, এনেকুৱা চিষ্টেম হ'ব। এইফালে মোৰ মানে বাইকখনৰ মিটাৰটো আছে, কি হ'ল নাজানো, বাইক ওলাই অহাৰ আগত ধুইছিলোঁ। তো ধুওঁতে চাগে ক'ৰবাত পানী চানি সোমালে নেকি, তো মিটাৰটো চব 0-0-0 ওলাই আছে মানে। অলপ যদি স্পীড উঠে ন, নহ'লে ইউটিউব ফেচবুকত মানে বহুতে গালি দি থাকে ন, ইমান স্পীড চলাইছে আমুকটো তামুকটো বুলি। এতিয়া মানে গালি দিব নোৱাৰে আৰু, 0-0-0 ওলাই আছে। ইভেণ্টটো আছে একচুৱেলি 5টা বজাৰ পৰা যোৰহাট কে টি এমত। যোনে যোনে মোৰ লগত ফেচবুক আৰু ইনষ্টাগ্ৰামত এক্টিভ আছে, তেওঁলোকে ষ্টৰি চেক কৰি থাকে, তেওঁলোকেতো গম পাইছে চাগে। সেইকাৰণে কওঁ আপোনালোক যে মোৰ লগত ইনষ্টাগ্ৰাম আৰু ফেচবুকত জড়িত হৈ থাকিব। যদি ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেতিয়াও কৈছোঁ, লিংক কমেণ্টত পিন কৰা আছে, আপোনালোকে তাত গৈ পেলাই ফ'ল' কৰি ল'ব। তেতিয়া মই য'ত যাওঁ যি কথা সকলো আপডেট মানে মোৰ ষ্টৰিত পাই থাকিব। মাইনীক লৈ আহিছোঁ এইটো কাৰণে, যিহেতু এতিয়া মটৰ ব্লগ আৰু ৱাইফ হয় ন, গতিকে সেইটো জানিবই লাগিব, অলপমান এক্সপিৰিয়েঞ্চ ল'ব লাগিব। তাইকো ট্ৰেইনিং দিয়াই আছোঁ, আৰু যিহেতু আহিবলগীয়া মানে মেক্সিমাম ভিডিঅ'তে দুইটাকে প্ৰায় একেলগে আপোনালোকে দেখা পাব। সেইকাৰণে তাইকো মানে অলপ এইটো লাইনৰ এক্সপিৰিয়েঞ্চটো দি দিছোঁ, মই ক'ত যাওঁ, কি কথা, কেনেকুৱা ধৰণৰ ইভেণ্টবিলাক হয়। পাই গ'লো এতিয়া যোৰহাট, আৰু যাব লাগিব এতিয়া যোৰহাটৰ জেইল ৰোড, কাৰণ গোটেই মানে শ্ব'ৰুমবোৰ তাতে আছে, কে টি এমৰ শ্ব'ৰুমটো তাতে আছে। মোৰ বোধহয়তো অফিচিয়েল টাইমতকৈতো অলপ দেৰিয়ে হৈছে, দেৰিকৈ গৈ কেতিয়া ভাল লাগে, কাৰণ কাৰণ হিৰোই অলপ দেৰিকৈহে এণ্ট্ৰি পায় ন, কি অকণমান বেছিয়ে হৈ গ'ল ন অভিলাষ ভাই, লেটছ গ' ও ও ও সেইজনে কৰ্ণা দেখিছে নাই, পালচাৰ অহাজনে কিছু ষ্টান কিছু টাচানত মানে বাইকখন ঘূৰাইলে, তাৰপাছত এইফালে এখন লাই দিছিলে। একো নাই বাৰু, ব্ৰ স্কিল আছে, মজা পাৰিছে কিন্তু আৌ, এইডোখৰতো লিন ল'ব লৈছে তেখেতে। গাইছ, জেইলত পালোহি, এইফালে চাই লওক, ৰাইট চাইডে শংকৰ মেডিকেল, শংকৰ মেডিকেলৰ ছাইডতে এখন ভাল লাগিছে এপটো। অঁ আহিলা, আৰম্ভ হোৱা নাই ন, এইটো খুলি দিয়া এতিয়া, তই নুখোলাকৈ ভাল লাগিছিলে বোলে, এইটো আকৌ খুলিবলৈ আহিছিলে, আকৌ লগাই লওঁ তেতিয়াহ'লে। তো অলপ পাছত লঞ্চ ইভেণ্টটো ষ্টাৰ্ট হ'ব, তাৰপাছত দেখা যাব কিয়া। চ' আন্ধাৰ হৈ গ'ল, কিন্তু এতিয়ালৈকে ইভেণ্ট ষ্টাৰ্ট হোৱা নাই। সেইফালে মাইনী আছে, আমি ঘূৰি বহিলোঁ, এইফালে আমাৰ কেম্পি পৰা আহি গ'ল লগত, আৰু এইফালে আমাৰ ভকত চাহ, কেনেবা খবৰ, বিয়াটো পইচা মই দেখাই নাই আৰু। এইফালে মৌচুম আহিলে, এইফালে দাদা আছে, ভকতো দিছে নাই, ডাইৰেক্ট প্ৰফেচনেল মানুহটো, এইটো মোবাইল বনাই মেলি ডাইৰেক্ট আনি আছে। এইফালে মৌচুমক কংগ্ৰেচুলেশ্যন দিছোঁ আজি, তো ই আজি মানে বাইক ল'লে, অলপ আগত ই মানে ডেলিভাৰী লৈছে, আকৌ আহি পেলাই ইয়াতে মানে কেতিয়া মেৰিবই পৰা নাই, হয় নাই, কেতিয়া মেৰিব পৰা নাই, আকৌ আহিবই, আহিলে মানে। ব্ৰজন আছে, নামটো কি আছিলে, জ্যোতিষ, ভাল লাগিলে লগ পাই। তাৰপিছত এইফালে গ্ৰাফিক্সটো কেলে আহিলে, এইফালে জিন্দা গ্ৰাফিক্স আহি গ'ল ন, গাবৰ মানে জিন্দা কাপোৰ আহি গ'ল ন, হয় এইটো নতুন ৰেপিং নেকি, ইয়াত একো নাই, বেয়া নহ'ব, ধেমালি কৰিছো দেই। এইফালে জসপ্ৰীত আহিছে, জসপ্ৰীত হাই, ফিমেল দাদাই হয় আমাৰ তিতাবৰ। তো ফাইনেলি আমি বাহিৰলৈ ওলাই আহিলোঁ, এইফালে চাওক টাইম হৈ গ'ল, এতিয়া প্ৰায় 7টা বাজিলে, ঘড়ীটো ওলোৱা নাই, 7টা বাজিলে কিন্তু বাজিলে নাই, প্ৰায় 7টা বাজিব হ'ল, এইফালে চব আহি গ'ল, এইফালে মানে যোৱাত কেতিয়াবা অনাৰ আহি গ'ল। আমাৰ সন্মুখত এতিয়া দুখন ৰহস্যময় বাহন ৰৈ আছে, অলপ পাছত ইয়াৰ পৰা পৰ্দা উঠিব, তেতিয়া গম পাম একচুৱেলি এখন হয় কি মানে। মৌচুম ভাই হয় বুলি এনেই কৈ দিয়া, কিবা নাপা
এয়া মণিমালা রাজখোৱা দত্ত এখেত ওনাৰ হয় কেটিএম শর্ম সঁচাকে প্রভাবশালী মহিলা বুলি কব লাগিব তেখেতক প্রখ্যাত ইউটিউবার মিস্টার অভিলাষ বৰা আৰু তেখেতৰ ৱাইফ মাইনি গগৈ তেখেতসকলে আজি আমাৰ মাজত উপস্থিত আছে এখানে ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ মই সেই অমৃত উন্নত হৈছো ধন্যবাদ So guys, anbi logo le phale Vitpilen aru Swartpilen 401. Oho. আৰু গাইছ এইখন হল হাস্কভার্ণা ভিটপিলেন 250 সেকেন্ড জেনারেশন আৰু এইখন হল হাস্কভার্ণা শর্টপিলেন 401 আৰু কি খাতৰা নাম দেখিছ নে জেনেকে বাইকৰ নাম তেনেকে বাইকখনৰ লুকছটো ইউনিক হয় সো সকলো ৰাস্তাতে আপোনালোকে এটো চলাব পাৰে বহুত অন ৰোড আৰু অফ ৰোডত এটো বাইকখন আপোনালোকে এক্সপেৰিয়েন্স কৰিব পাৰে 46 BHP পাৱাৰ প্ৰডিউচ কৰা @ আপোনাৰ 9000 RPM এইটো এখন আপোনাৰ ভিটপিলেন 250 বেসিক্যালি নিউ ক্লাসিক্যাল স্পোর্ট বাইক হয় সিটত বেসিক্যালি আমি এখন চলাও ভাল হয় কেক মাৰ্ডাৰ কৰা হ'ল আৰু কেক মাৰ্ডাৰ কৰি সকলো মিলিজুলি খোৱা হ'ল এয়া কেটিএমৰ মেনেজাৰ আছিফ আলী ডাঙৰীয়া তেখেতে মোক খুৱাই দিছে অলপ পৰিলে অলপ কুইকলি এটা ভিডিঅ' দেখাই দিছোঁ আপোনালোকক এইখন আছে আপোনালোকৰ সন্মুখত ভিটপিলেন 250 হাস্কভার্ণা এটা ব্ৰেণ্ড হয় হাস্কভার্ণা আৰু কেটিএম এতিয়া বৰ্তমান টাই আপ হৈ আছে ডিউক 250 জেনেৰেশ্যনটো যিটো ইউজ ইঞ্জিন ইউজ হৈছে সেইটো ছেইম ইঞ্জিন এইখনতো ইউজ হৈছে ইয়াত ডিফাৰেঞ্চটো মেইন হ'ল এইটো চব আগতে এনেকুৱা নাছিলে LCD ইনষ্ট্ৰুমেণ্ট কনচলটো এতিয়া নতুন ইনষ্ট্ৰুমেণ্ট কনচল আহিলে LCD ইনষ্ট্ৰুমেণ্ট কনচল আৰু এইখন হ'ল আছে 250 cc অভাৰলুকছটো এনেকুৱা আৰু কুইক শ্বিফ্টাৰ এক্সট্ৰা এড অন হ'ল আৰু বাকী অলমষ্ট ডিউক 250 লগত একে টায়াৰ্ছো ছেইম বাইকৰ যিটো মানে কেটেগৰি সেইটো বেলেগ হৈ গ'ল ইয়াত আৰু গাইছ এইখন হ'ল শ্বৰ্টপিলেন 401 আৰু এইখন হ'ল 400 cc তো ইয়াত মানে মেইন ডিফাৰেঞ্চটো হ'ল চাওক আগতে যিখন মানে ইনষ্ট্ৰুমেণ্ট কনচল আছিলে ন আছিলে এনেকুৱা কালাৰ ইনষ্ট্ৰুমেণ্ট কনচল আছিলে ইয়াত TFT ইনষ্ট্ৰুমেণ্ট কনচল আহিলে তাৰপিছত এইফালে এডজাষ্টেবল ছাছপেঞ্চন আহিলে যি ডিউক 380 লগত বাকী চব চিমিলাৰ কিন্তু ইয়াত গাইছ আপোনালোকৰ স্পক হুইলছ আছে কিন্তু স্পক হুইলছ থাকিলে আপোনালোকে নাভাবিব যে টায়াৰটো টিউবলেছ নহয় টায়াৰটো টিউবলেছে হয় 390খনত যি আছিলে আপোনাৰ লঞ্চ কণ্ট্ৰল আছে কৰ্ণাৰিং ABS আছে আৰু কৰ্ণাৰিং ট্ৰেকশ্যন কণ্ট্ৰল আছে সেই তিনিটা বস্তু এইখনত নাই ইনেই ABS আছে কিন্তু কৰ্ণাৰিং ABS যিটো কথা কৈছোঁ সেইটো নাই কিন্তু সেইকাৰণে মানে একচুৱেলি ডিউক 390 এখনৰ প্ৰাইচটো অলপ কম হ'ব যদি আপোনালোকে ডিউক 390 ল'বলৈ বাজেটটো অলপ কমি যায় তেতিয়া এখন ল'ব পাৰে এইখন লুকছটো মানে বেছি ইউনিক হয় অলপ হেড টাৰ্ণাৰ মোৰ কাৰণে বেছি বাকী বেলেগৰ কথা নাজানো ৰেট্ৰ' আৰু নিউ ক্লাছিকৰ মডাৰ্ণ ডিজাইনৰ এটা ফিউজন মিক্স হয় গতিকে আমাৰ KMB ভাই উঠি আছে কেনেকুৱা পাইছা তুমি ভাই ই চলালে মানে ই চলালে এইখন মই চলাব নাপালে মইতো 250খন চলালোঁ কিন্তু ভাল লাগিলে এই বাকী গাইছ এইখনৰ অন ৰোড প্ৰাইচ হ'ল 401খনত 353,000 আৰু যিখন আছিলে ভিটপিলেন 250 ছেকেণ্ড জেনেৰেশ্যন এইখনৰ অন ৰোড প্ৰাইচ হ'ল 261,000 আৰু বাকী মাইনে উঠি চালে কেনেকুৱা পালা তুমি ভাই ভাই নহয় মায়ে একো নাই বহুত ভাল লাগিলে ভাল লাগিলে ন এইখন লওঁ নেকি এতিয়া তোমাৰ চইচ আছে ন কিন্তু মোৰ চইচ বেলেগ গমেই নাই মোৰ চইচটো আপোনালোকক দেখাম অতি সোনকালে গম পাব কষ্ট কৰি আছে সেইটো কাৰণে যদি সফল হওঁ ল'ম নহ'লে আৰু কিবা বেলেগ দেখা যাব চবেই ভাল লাগিছে নে যিখন দেখাওঁ চব ভাল লাগিছে বুলি কোৱা তুমি হাস্কভার্ণা যি দুখন বাইক এখন বাইক কোনোবা এখন বুক কৰিব বিচাৰিছে স্ক্ৰীণত এটা নম্বৰ আছে নম্বৰটোত আপোনালোকে কণ্টেক্ট কৰিব কণ্টেক্ট কৰিলে আপোনালোকে বুকিং এমাউণ্টটো তেওঁলোকৰ লগত ডাইৰেক্ট কথা পাতি ডিল কৰি ল'ব পাৰিব আজি ভিডিঅ'টো ইমান আছিলে যদি চাই ভাল পালে তেনে লাইক কৰিব যদি চেনেল নতুন তেনে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলেগৰ নটিফিকেশ্যন কৰিব যদি ধন্যবাদ পাই জয় অসম আৰু যোনে যোনে ফেচবুকত চাই আছে ন পেজটো ফ'ল' কৰিব বাই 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 দিয়া বাই জয় বাই বাই লেটছ গ'